অলিম্পিয়াডত আমাৰ ইয়াৰ লৰা এজনে ইণ্টাৰনেচনেলি হেভ ইউ ভিজিটেড হিজ হাউচ দিছ হেজ বিকাম এ বিগ প্ৰব্লেম প্ৰধানমন্ত্ৰীয়ে মন্ত্ৰী আয়ুক্ত সমাৰোহত ৰাজ্যৰ দুই আয়ুক্তৰ ওপৰত গৰম মুখ্যমন্ত্ৰী যিখন যোৰহাটত নতুন ল কলেজ বনি আছে কামৰূপ মেট্ৰৰ জিলা আয়ুক্তক ধমক দি কলে ইণ্টাৰনেচনেল অলিম্পিয়াডত মালিগাঁৱৰ ল'ৰা এজনে স্থান পালে আপুনি গ'ল নে নাই উত্তৰ আহিল নেতিবাচক মেটছ অলিম্পিয়াডত আমাৰ ইয়াৰ ল'ৰা এজনে ইণ্টাৰনেচনেলি ধমক দিলে যোৰহাটৰ জিলা আয়ুক্তক যিখন যোৰহাটত আইন মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ উচ্ছৃংখল আচৰণৰ পিছতে আয়ুক্তই মহাবিদ্যালয় পৰিদৰ্শন কৰা নাছিল কিয় সোমবাৰে আয়ুক্ত সমাৰোহত আয়ুক্তসকলৰ গাফিলতি আৰু কৰ্মতৎপৰতাৰ খতিয়ান লৈ এইদৰেই কঠোৰ হৈ পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে অনুকিয়ালে অৰুণোদয় আঁচনিত হোৱা অনিয়মৰ কথা এজন মানুহে অৰুণোদয় ফোন নম্বৰটো বেলেগ এজনৰ ফোন নম্বৰ দি দিছে কলমখিনি পূৰা হৈ গলে স্কেনিং হৈ যায় কিছুমানে ফোন নম্বৰৰ জেগাত দহটা ডিজিট উকুৱাই দিছে যেতিয়া মানুহখিনি কথা পাতো মানুহখিনিয়ে উত্তৰ দিব নোৱাৰে আৰু এটা সমস্যা হৈছে কি যিহেতু বেলেগে ফিল আপ কৰিবি এ টি এম কাৰ্ডৰ নম্বৰটো ৰাখিবি পইচাটো যায় এ টি এম নম্বৰত উলিয়াই থাকে একচুৱেল বেনিফিচিয়াৰীয়ে গম নাপায় যে মোৰ নামত পইচা আহি আছে সোমবাৰে জিলা আয়ুক্তসকলৰ সৈতে সমাৰোহত অংশ লৈ চৰকাৰৰ আগন্তুক কাম কাজ সন্দৰ্ভতো আলোকপাত কৰে মুখ্যমন্ত্ৰীয়ে আয়ুক্তসকলৰ কামৰ হেঁচা হ্ৰাস কৰাৰ বাবে ৰাজ্যত কেইবাখনো উপজিলা গঠনৰ ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে কামৰূপ জিলাতেই গঠন হ'ব দুখনকৈ উপজিলা অহা 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব উপজিলাসমূহৰ কাম কাজ অসমত উপজিলাসমূহ আনুষ্ঠানিকভাৱে আমি আৰম্ভ কৰিব লাগিব উপজিলাৰ যিটো প্ৰশাসনিক ব্যৱস্থা মহকুমা অব্লিক উপজিলাৰ যিটো প্ৰশাসনিক ব্যৱস্থা তাক আমি 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ কৰিব খুজিছো আনহাতে মুখ্যমন্ত্ৰীৰ ঘোষণা অহা 31 ডিচেম্বৰৰ ভিতৰত গঠন হ'ব নতুন পঞ্চায়ত পঞ্চায়তৰ ডিলিমিটেশ্যন শুড বি টেকেন ভেৰি ভেৰি চিৰিয়াছলি সেই টাইমলাইনত আমি শেষ কৰিব লাগিব কাৰণ ইলেকশ্যন আমি ডিচেম্বৰ 31ৰ আগতে আমি কনক্লুড কৰিবই লাগিব আয়ুক্তসকলক কৰ্মতৎপৰ হোৱাৰ আহ্বান জনাই সপ্তাহত এটা দিন ফিল্ড ডিউটি কৰাৰো পৰামৰ্শ মুখ্যমন্ত্ৰী আনহাতে ৰাজহ বৃদ্ধিৰ ক্ষেত্ৰতো আয়ুক্তসকলক কাম কাজৰ তদাৰকৰ দায়িত্ব অৰ্পণ কৰি পৰৱৰ্তী বৰ্ষৰ পৰা আয়ুক্তসকলে জি ডি পি ৰিপৰ্ট দাখিল কৰিব লাগিব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট জিলা উপায়ুক্তসকলে চাব লাগে যে নিজেও এদিন অফিচত থাকিব নালাগে আৰু অল অফিচাৰ্ছ এটা দিন ফিল্ডত থাকক